কি করিলা গাড়িখন, কি করিলা শুন? শুনি গাড়ি চলাব পৰা হৈ গ'ল। দিয়াচোন এইফালে দিয়া, গাড়ী দিয়া, গাড়ী দিয়া, দিয়া নিয়া। অ' দিছে, থেংক ইউ। অ' পেলাই দিছা, চলাই দিয়া। এনেকৈ চলাই, এনেকৈ চলাই। অঁ এনেকৈ চলাই দেই। সেইটো পে জিউমন, কোনটো জিউমন? অঁ এইটো কাণ, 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 সেইটো কাণ। আৰু ভৰি, ভৰি, ভৰি কোনটো? সোণমাইনা ভৰি, সেইটো ভৰি, ভৰি কোনটো? ভালকৈ দেখুৱাই দিয়া। এইটো ভৰি, এইটো ভৰি নেকি? অঁ এইটো ভৰি। আৰু কাণ, কাণ, কাণ কোনখন? সেইখন কাণ। আৰু চুলি, চুলি, চুলি ক'ত? চুলি, তোমাৰ চুলি নাই? চুলি, চকু, চকু আছে নে নাই? চকু নাই। আৰু দাঁত আছে নে? দাঁত, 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 দাঁত নাই, দাঁত নাই। অ চকু আছে নে নাই? নাই, নাই, নাই। জনী, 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 জনী কোনটো? জনী, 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 জনী কৈ দিয়া শুন। অঁ জনী, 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 জনী। ওপৰ চন্দা কোনফালে আছে? ওপৰ চন্দা, ওপৰ চন্দা, ওপৰ চন্দা, ওপৰ চন্দা, ওপৰ চন্দা। থেংক ইউ।